Good afternoon, students. Welcome to my YouTube channel, English Online Class with Jyotishman Sharma. Today I am here with a new video and with a new content. The content is important tenses for HSLC and HS students. আজি এই ভিডিওটোত মই দেখাম যে মেট্ৰিক ক্যান্ডিডেট যিবিলাক আছে আৰু হায়াৰ সেকেন্ডাৰী অকল মেট্ৰিক আৰু হায়াৰ সেকেন্ডাৰী নহয় বাকি যিবিলাক কম্পিটিটিভ এক্সামস দিয়ে তেওঁলোকৰ কাৰণে যিবিলাক ৰিপিটেড টেন্সেস আহে বা যিবিলাক কবলৈ গলে এফলৰ পৰা ইম্পৰ্টেন্ট কোৱেশ্চনস টেন্সৰ যিবিলাক বাৰে বাৰে ৰিপিট হয় যিকোনো ৰিপিটেটিভ কম্পিটিটিভ এক্সাম আৰু এছএছএলসি আৰু হায়াৰ সেকেন্ডাৰী কাৰণে এটো ইম্পৰ্টেন্ট হ'ব ভিডিওটো তে আজি ইয়াত আমি চাম যে টেন্সৰ মেইনলি আমি যিকোনো কোৱেশ্চন পেপাৰ লাষ্ট 5 ইয়াৰ্স চাও লাষ্ট 10 ইয়াৰ্স চাও যে সব কোৱেশ্চন পেপাৰ বা যিবিলাক আমাৰ কোৱেশ্চন বেংক আমি ফলো কৰো তারপর আমি দেখা পাম যে তাত বারে বারে রিপিট হয় পার্টিকুলারলি নটা প্যাটার্ন এই নটা প্যাটার্নের উপরতে সেন্টেন্স বিলাক আমার কোয়েশ্চনস বা এই সেন্টেন্স বিলাক আমার বেলেগ বেলেগ হ'ব পাৰে কিন্তু হেকেটা প্যাটার্ন বা হেকেটা ফর্মেশন বা হেকেটা আমার যি কম্বিনেশন থাকে হেকেটা বারে বারে রিপিট হয় তে হেকেটা আমি আজি ডিসকাস কৰিম আজি এটো ক্লাছত তে আশা কৰো আপোনালোকে কোয়েশ্চনস বোৰ বুজি পাব ভালকে আৰু প্যাটার্ন খিনি ভালদৰে চাই ল'ব ভিডিওটো তে ফার্স্ট প্যাটার্ন হল আমাৰ প্ৰথম প্যাটার্নটো আমাক কৈছে combination of past indefinite tense with past continuous tense. The past indefinite tense and past continuous tense combine হয় যত when আৰু while ব্যৱহাৰ হয় ঠিক আছে যত when আৰু while ব্যৱহাৰ হয় এটো আমাৰ most important বহুত বাৰ আপোনালোকে কোৱেশ্চন পেপাৰ ফলো কৰি চাব প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰ 10 ইয়াৰ্স হওক 5 ইয়াৰ্স হওক এনেকুৱা ধৰণৰ এটা প্যাটাৰ্ন বাৰে বাৰে ৰিপিট হয় ইয়াত আমি এটা কোৱেশ্চন দেখিছো ইয়াত চাওক আমাৰ when আছে when I met her she dash a book ব্ৰেকেটত আমাক ভাৰ্বটো দি দিছে read আমি এটো বনাব লাগে এটো আমাৰ আহিছে 2025 HSLC আৰু আগতো ৰিপিট হৈছে সেন্টেন্স বিলাক চেঞ্জ হয় কিন্তু প্যাটাৰ্নটো সেম থাকিব তে ফার্স্ট প্যাটাৰ্নটো আমি কম্বিনেশন অফ ফার্স্ট ইনডিফিনিট আৰু পাস্ট কন্টিনিউয়াস টেন্সৰ আমি কম্বিনেশনটো এতিয়া চাম তে ইয়াত চাওক ইয়াত আমাৰ আছে সাবজেক্ট প্লাস সেকেন্ড ফর্ম ভার্ব তাৰমানে পাস্ট ইনডিফিনিট আমাৰ দিয়া আছে তাৰমানে এই ভাৰ্বটো আমি যেটো আমাক ব্ৰেকেটত দিছে এই ভাৰ্বটো আমি বনাব লাগিব পাস্ট কন্টিনিউয়াছত বনাব লাগিব আৰু ইয়াতে আমাৰ কম্বাইন হৈছে কি ইউজ কৰি পেলে when ঠিক আছে কিছুমান সেন্টেন্সত আমাৰ ভ্যালু থাকিব পাৰে তে আমি ইয়াত দেখিছো when আছে পাস্ট ইনডিফিনিট আছে তাৰমানে যেটো আমাৰ ব্ৰেকেটত দিছে হেতু আমি পাস্ট কন্টিনিউয়াছত বনাব লাগিব তে এটো এটা আমাৰ ইম্পৰ্টেন্ট প্যাটাৰ্ন তে আনসাৰটো হ'ব আমাৰ when I met her she was reading a book past continuous আমি বনালো ঠিক আছে The next example to our same কিন্তু ইয়াত কি হৈছে ইয়াত আমাৰ when to আছে মাজত আৰু I was reading to আমাৰ দি দিছে I was reading to আমাৰ হৈ গল past continuous এটো আহিছিল আমাৰ 2022 HSLC ঠিক আছে তে ইয়াত আমাৰ কি কৈছে when দিয়া আছে I was reading তাৰমানে past continuous দি আছে ব্ৰেকেটত আমাৰ reading দি দিছে এই ভাৰ্বটো আমাক বনাবলৈ দিছে তাৰমানে এটো আমি এতিয়া কিহত বনাব লাগিব past indefinite বনাব লাগিব যেহেতু আমাৰ past continuous দিয়া আছে when দিয়া আছে আমাৰ past indefinite টো মিসিং আছে আমি এটো বনাব লাগিব past indefinite তাৰমানে সেকেন্ড ফর্ম ভার্ব লিখিব লাগিব তে ইয়াত আমাৰ আনসাৰটো হ'ব he rang the bell when I was reading full stop ঠিক আছে নেক্সট এক্সাম্পল আমাৰ চাম the lady slept the lady to আমাৰ সাবজেক্ট sleep to আমাৰ হৈ গল সেকেন্ড ফর্ম ভার্ব while আমাৰ দিয়া আছে আৰু ক্লাইম আমাৰ এটো ব্ৰেকেটত দি দিছে এটো আমাক বনাবলৈ দিছে কোৱেশ্চন ঠিক আছে এটো আমাৰ আহিছিল সম্ভৱ 2016 বা 17 এৰাউন্ড তেনেকুৱাতে আমাৰ আহিছিল HSLC ঠিক আছে এতিয়া আমি ইয়াত কি দেখিছো যে পাস্ট ইনডিফিনিট টো দিয়া আছে while দি দিছে এটো ব্ৰেকেটত থকাটো আমি কিহত বনাব লাগিব পাস্ট কন্টিনিউয়াছত বনাব লাগিব এনসাৰটো আমাৰ হ'ব এটা ৰেডি sleep while she was climbing the stairs full stop ঠিক আছে তে ফার্স্ট আমাৰ কম্বিনেশন আমি মনত ৰাখিব লগিয়া যেটো বাৰে বাৰে প্ৰত্যেকটো এক্সামত আমাৰ ৰিপিট হয় এটা হৈ গল কম্বিনেশন অফ পাস্ট ইনডিফিনিট এন্ড কম্বিনেশন অফ পাস্ট কন্টিনিউয়াস ইউজিং when and while তাৰপিছত আমি মুভ অন কৰিম আমি সেকেন্ড কম্বিনেশনলৈ আহিম যেটো এটো মোস্ট ইম্পৰ্টেন্ট ঠিক আছে এটো আমাৰ মোস্ট ইম্পৰ্টেন্ট এটো আমি যিমান কোৱেশ্চন পেপাৰ উলিয়াই পেলাই আমি চাম এনেকুৱা প্যাটাৰ্নৰ এটা আমাৰ আহে তে ইয়াত সেকেন্ড কম্বিনেশনত কৈছে কম্বিনেশন অফ পাস্ট ইনডিফিনিট with past perfect using before and after
বিফৰ এণ্ড আফটাৰ ব্যৱহাৰ হয় আৰু এনেকুৱা এটা আহে হয়তো চেন্টেন্সটোত আমাৰ বিফৰ বুলি থাকিব বা আফটাৰ বুলি থাকিব তাৰে ভিতৰত এটা টেন্স আমাক দি দিয়ে আনটো আমি বনাবলগীয়া হয় তো ইয়াত আমি দেখিম এইটো বস্তু আমি মনত ৰাখিম যে বিফৰ থাকিলে য'ত আগফালে আমাৰ পাষ্ট পাৰফেক্ট বহে পিছফালে আমাৰ পাষ্ট ইনডেফিনিট থাকে আৰু যদি আফটাৰ ইউজ হয় আগফালৰটো আমাৰ সদায় পাষ্ট ইনডেফিনিট হ'ব আৰু পিছফালৰটো সদায় আমাৰ পাষ্ট পাৰফেক্ট হ'ব আৰু যদি কিবা কাৰণত আমাৰ বিফৰ আৰু আফটাৰটো মাজত নাথাকে আগফালে সেন্টেন্সৰ আৰম্ভণি থাকে বা পিছফালে থাকে তেতিয়া আমাৰ সেন্টেন্সত আমি চাব লাগিব যে কোনটো কাম বেছি পুৰণা যেটো কাম বেছি পুৰণা হেতু আমি পাষ্ট পাৰফেক্টত বনাম যেটো কাম তাৰ পিছত ৰিসেন্ট হৈছে হেতু আমি পাষ্ট ইনডেফিনিটত বনাম ঠিক আছে তে ইয়াত আমি চাও এটো আমাৰ আহিছিলে 2025 এটো আহিছিলে আমাৰ 2022 এনেকুৱা ধৰণৰ আমাৰ হে তে ইয়াত আমি দেখিছো বিফৰ আমাৰ দিয়া আছে পিছফালে আমাৰ দিয়া আছে পাষ্ট ইনডেফিনিট হয়নে বিফৰ দিছে পিছফালেটো সদায় পাষ্ট ইনডেফিনিট থাকে তে আগফালে আমাৰ যেটো ব্ৰেকেট বনাব দিছে এটো আমি কিহত বনাব লাগিব পাষ্ট পাৰফেক্টত বনাব লাগিব তেতিয়া আমি ইয়াত এনসাৰটো হ'ব দা ট্ৰেইন had left before we reached the station full stop ঠিক আছে next example to sir the guests arrived before the dinner was set ইয়াতো আমি দেখিছো আমাৰ before দিয়া আছে the dinner was set was মানে এটো past indefinite বুজাইছে ঠিক আছে তে before আছে past indefinite পিছফালে দিয়া আছে তাৰ মানে আমি ফৰ্মুলাটো পৰা আমি ইয়াত গম পালো ফৰ্মেশনটো পৰা যে আগৰটো আমি past perfectly বনাব লাগিব the guests had arrived before the dinner was set ঠিক আছে তে ইয়াত আমি দেখালো যে বিফৰ থাকিলে আমি কেনে কৰো আৰু দুটা এক্সাম্পল বা এটা মান এক্সাম্পল মই আফটাৰ থাকিলে কেনেকৈ হয় এটো দেখাই আছো তে এটা নেক্সট এক্সাম্পলটো আপোনালোকে চাওক তে নেক্সট এক্সাম্পল আমাৰ চাব কোৱেশ্চন নম্বৰ 3 দিছো ইয়াত আমাৰ আফটাৰ ব্যৱহাৰ আছে ঠিক আছে বিফৰ আফটাৰ যেটো চলি আছিল এটোৱে আমি এক্সাম্পল নম্বৰ 3 টো চাওক the bell rang after we finish our work এটো আহিছে আমাৰ 2015 ঠিক আছে তে আফটাৰ থাকিলে আমি দেখিছিলো তাক দেখিছো ঠিক আছে ইয়াত আমাৰ আগফালে কি দিছে সাবজেক্ট প্লাস সেকেন্ড ফর্ম ভার্ব পাস্ট ইনডেফিনিট দি দিছে তাৰ মানে পিছৰটো আমাৰ কি হ'ব পাস্ট পাৰফেক্ট হ'ব তেতিয়া আমাৰ এনসাৰটো হ'ব the bell rang after we had finished our work full stop ঠিক আছে ঠিক এনে ধৰণে আমি কৰিব লাগিব এই আপোনালোকক যেটো মই দিলো পইণ্ট নম্বৰ 2 কম্বিনেশন when while ইউজ কৰা আৰু পইণ্ট নম্বৰ 3 পইণ্ট নম্বৰ 1 কম্বিনেশন যেটো when while ইউজ হৈছে আৰু পইণ্ট নম্বৰ 2 কম্বিনেশন যেটো বিফৰ আফটাৰ ইউজ হৈছে এই দুটা মোস্ট ইম্পৰ্টেন্ট এই দুটাৰ পৰা এটা হলো আহে মেট্ৰিক বা হায়াৰ সেকেন্ডাৰী বা দুটা হলো আহি যায় কেতিয়াবা লাগ ভাল লাগিলে তে 3 নম্বৰ কম্বিনেশন বা ফৰ্মেশনটো চাও 3 নম্বৰ আমাৰ কি হয় ইউজ অফ সিন্স আৰু ফৰ কোৱেশ্চনটো আমাৰ এনেকুৱা ধৰণৰ সিন্স বা ফৰ দি দিয়া আৰু সিন্স আৰু ফৰ থাকিলে আমি জানিব লাগে প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস নহলে পাস্ট পাৰফেক্ট কন্টিনিউয়াস বনাম যদি আমাৰ ইয়াত দেখিছো সিন্স আছে লাস্ট মানে পাস্ট বুজাইছে ঠিক আছে সিন্সৰ পিছত যদি লাস্ট থাকে তেতিয়া আমি পাস্ট পাৰফেক্ট কন্টিনিউয়াস বনাম আৰু এনেকুৱা যদি লাস্ট নাথাকে বা এই সেন্টেন্সটোৰ লগত যদি কিবা পাস্ট টেন্সৰ বেলেগ সেন্টেন্স লাগি নাথাকে তেতিয়া আমি নরমালি তাক প্রেজেন্ট পারফেক্ট কন্টিনিউয়াসে বনাম আৰু যদি লাস্ট শব্দটো আমি পাওঁ সেন্টেন্সটো সিন্স বা ফৰৰ পিছত বা কিবা ইয়াৰ লগত যদি আৰু বেলেগ সেন্টেন্স যদি পাস্ট টেন্সৰ লাগি থাকে তেতিয়া আমি পাস্ট পারফেক্ট কন্টিনিউয়াস বনাম ঠিক আছে তে ইয়াত আমি চালো সিন্স দেখা পাইছো আমি ঠিক আছে সিন্স দেখা পাইছো আৰু লাস্ট শব্দটো থাকাৰ কাৰণে আমি পাস্ট পারফেক্ট কন্টিনিউয়াস বনাম তেতিয়া আমাৰ ইয়াত এনেকুৱা হ'ব we had been living in Guwahati since last January ঠিক আছে ফুল স্টপ এটো আহিছিল আমাৰ 2024 তাৰ পিছত আকৌ নেক্সট এক্সাম্পল চাও আমি এটো আছে আমাৰ for 10 years বুলি দিছে they stay in Delhi for 10 years এটো আহিছিল আমাৰ 2017 মেট্ৰিকৰ এনেকুৱা কোৱেশ্চন আহে সিন্স আৰু ফৰ যদি থাকা আহে তেতিয়া আমি প্ৰেজেন্ট পারফেক্ট কন্টিনিউয়াস বা পাস্ট পারফেক্ট কন্টিনিউয়াসতে বনাব লাগিব তে ইয়াত চোৱা ফৰ দিয়া আছে তে এটো আমি কি লগাম they have been staying
প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াছত বনালো যেটাকে ইয়াত লাস্ট বুলি শব্দ একো নাই আমি প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াছত বনাইছো ঠিক আছে দে হ্যাভ বিন স্টেইং in Delhi for 10 years full stop ঠিক আছে এইটো এটা প্যাটার্ন আছিল 3 নম্বৰ প্যাটার্ন যত আমাৰ প্ৰেজেন্ট পারফেক্ট কন্টিনিউয়াস বা পাস্ট পারফেক্ট কন্টিনিউয়াস বনাবলৈ আহে সিন্স আৰু ফৰ ব্যৱহাৰ কৰি এতিয়া নেক্সট আমি চাম 4 নম্বৰ প্যাটার্ন এটো মোস্ট ইম্পৰ্টেন্ট প্যাটার্ন এনেকুৱা প্যাটার্ন এটা আমাৰ আহে ইয়াত আমাৰ কি হয় প্ৰেজেন্ট ইনডেফিনিট টেন্স কম্বাইন্স উইথ ফিউচাৰ ইনডেফিনিট টেন্স using conditionals এনেকুৱা এটা আহে আমি কোৱেশ্চন বেংক বা প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰ চালে হাই সেকেন্ডাৰী আৰু HSLC আমি চালে আমি দেখা পাম যে এনেকুৱা কম্বিনেশন এটা থাকে যত আমাৰ কন্ডিশনাল ব্যৱহাৰ হয় কন্ডিশনাল মানে if until ঠিক আছে এনেকুৱা আমাৰ এইবিলাক কন্ডিশনাল হয় আৰু কন্ডিশনাল ইউজ হলে এটা সাইডে আমাৰ ফিউচাৰ টেন্স হয় এটা সাইডে আমাৰ ইনডেফিনিট হয় এতিয়া আমি ফার্স্ট সেন্টেন্সটো চাও এটো আমাৰ আছিল 2019 ত ইয়াত কৈছে হি ষ্টে হিয়াৰ আনটিল ইউ ৰিটাৰ্ণ আনটিল দেখিলো আমি কন্ডিশনাল দিয়া আছে ইউ ৰিটাৰ্ণ সাবজেক্ট প্লাস ফার্স্ট ফর্ম ভার্ব আপনি প্রেজেন্ট ইনডেফিনিট দিয়া আছে কন্ডিশনাল দিয়া আছে প্রেজেন্ট ইনডেফিনিট আমাৰ দিয়া আছে তাৰ মানে আমি ব্ৰেকেট থকা ভাৰ্বটো কিহত বনাব লাগিব ফিউচাৰ ইনডেফিনিটত বনাব লাগিব তেতিয়া আমি লিখিম হি উইল ষ্টে হিয়াৰ আনটিল ইউ ৰিটাৰ্ণ ফুল স্টপ ঠিক আছে এইটো মোস্ট ইম্পর্টেন্ট তার সেকেন্ড এক্সাম্পল তো সোয়া ইফ টু আমার আগতেই দি দিছে ইফ টু কন্ডিশনাল ইফ ইট রেন উই শ্যাল নট গো আউট তে উই শ্যাল নট গো আউট এটো হৈ গল আমাৰ ফিউচাৰ ইনডেফিনিট এটো আছিল আমাৰ 2017 ত HSLC তাইছে ঠিক আছে তে ইয়াত কৈছে উই শ্যাল নট গো আউট উই শ্যাল টু হৈ গল ফিউচাৰ আমাৰ দিয়া আছে ইফ কন্ডিশন আহি গল তাৰ মানে ব্ৰেকেটত থকাটো আমি প্ৰেজেন্ট ইনডেফিনিটত বনাব লাগিব তেতিয়া আমি ইয়াত লিখিম if it rains ঠিক আছে if it rains we shall not go out full stop তে আজি এটো ভিডিওত মই 4টা পইণ্টে ডিসকাস কৰিছো টোটাল আমাৰ এনেকুৱা ধৰণৰ ফৰ্মেশন যেটো ইম্পৰ্টেন্ট হয় হাই সেকেন্ডাৰী আৰু মেট্ৰিকৰ কাৰণে টোটাল 9টা কম্বিনেশন বা 9টা ফৰ্মেশন আছে আজি 4টা এটো ফার্স্ট ভিডিওত মই 4টা টেন্সৰ ইম্পৰ্টেন্স দিলো বা ফৰ্মেশন দেখালো এইকেইটা ফৰ্মেশন চালে আপোনালোকৰ কমন আহি যাব যিকোনো কম্পিটিটিভ এক্সাম হোক হায়াৰ সেকেন্ডাৰী হোক বা মেট্ৰিক এক্সপেৰিয়েন্স হোক ঠিক আছে তে নেক্সট ভিডিওত ইয়াৰ পাৰ্ট 2 এটা ভিডিও আহিব নেক্সট ভিডিওত মই 5 নম্বৰ বা 5th নম্বৰ যেটো কম্বিনেশন তাৰ পৰা 9 নম্বৰ কম্বিনেশন যিকেইটা বাকি ইম্পৰ্টেন্ট আছে হেতু মই নেক্সট ভিডিওত বনাম থ্যাংক ইউ